যদি এক্সিছ বেংক অফ ইণ্ডিয়াত ক্রেডিট কার্ড এপ্লাই কৰিবলৈ বিচাৰি আছা, এক্সিছ বেংকত বেংক একাউণ্ট আছে বা বেংক একাউণ্ট নাই, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো শেষলৈ চাই যোৱা। মই দেখুৱাম যে এক্সিছ বেংকত ক্রেডিট কার্ড কেনেধৰণে এপ্লাই কৰা হয়। তাৰ আগতে ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰা নাই আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰি দিয়া। এতিয়া কি কৰিবা, সবাৰ আগতে মোবাইলত গুগল ক্রোম অপেন কৰি ল'বা। মই মোৰ মোবাইলতে ক্রোম ব্ৰাউজাৰ অপেন কৰি আছোঁ। ক্রোম ব্ৰাউজাৰ অপেন কৰাৰ পিছতে ক্রোম ব্ৰাউজাৰৰ চাৰ্চ বাৰত টাইপ কৰিবা এক্সিছ বেংক ক্রেডিট কার্ড। এক্সিছ বেংক ক্রেডিট কার্ড টাইপ কৰি গো অপশ্যনত মই ক্লিক কৰি দিম। আৰু ক্লিক কৰাৰ পিছতে এতিয়া ইয়াতে বহুতো লিংক আহি যাব। সবার প্ৰথম লিংকত ক্লিক কৰিব লাগিব। আৰু এই যোনটো লিংক হয়, লিংকটো এইটো ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত আছে। ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনৰ লিংকত ক্লিক কৰাৰ পিছতে এই ৱেব পেজ খুলি আহিব। আৰু এতিয়া ইয়াৰ পৰা চইচ কৰিব লাগিব যে নিজে কোনখন ক্রেডিট কার্ড এপ্লাই কৰিবলৈ বিচাৰি আছা। ইয়াতে পুৰা ক্রেডিট কার্ডৰ লিষ্ট আহি গৈছে, কোনখন ক্রেডিট কার্ডৰ কি ফিউচাৰ আছে, এলিজিবিলিটি কি কি হয় ইয়াতে চাব পাৰিবা। মই কি কৰিম, ইয়াতে এক্সিছ বেংকৰ মাই জুন ক্রেডিট কার্ডখন এপ্লাই কৰি দেখুৱাম, কিয়নো এই ক্রেডিট কার্ড সবে এপ্লাই কৰিব পাৰিবা সেইকাৰণে। যদি এই ক্রেডিট কার্ডৰ বিষয়ে আৰু জানিবলগীয়া আছে যে এই ক্রেডিট কার্ডত কি কি লাভ আছে কি কি লস আছে, তেতিয়াহ'লে ইয়াতে এক্সপ্লোর মোৰ অপশ্যনত ক্লিক কৰি জানিব পাৰিবা। মই কি কৰিম, এতিয়া এপ্লাই নাও অপশ্যন আছে, এপ্লাই নাও অপশ্যনত ক্লিক কৰি দিম। এপ্লাই নাও অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা আৰু এখন পেজ খুলি আহি গৈছে। আৰু এই পেজত সবৰ প্ৰথম মোক সুধি আছে, আৰ ইউ এন এক্সিষ্টিং এক্সিছ বেংক কাষ্টমাৰ, মোৰ এক্সিছ বেংকত কোনো ধৰণৰ বেংক একাউণ্ট আছে নেকি। মোৰ ওচৰত এক্সিছ বেংকৰ একাউণ্ট আছে, মই ইয়াতে য়েছ কৰিব পাৰোঁ, কিন্তু মই য়েছ নকৰোঁ, কিয়নো সবৰ ওচৰত এক্সিছ বেংকৰ একাউণ্ট নাই। সেইকাৰণে মই কি কৰিম, ইয়াতে ন' অপশ্যনতে ক্লিক কৰিম। ন' অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে ব্ৰাউজিং হ'ব, অলপ সময় ৱেইট কৰিব লাগিব। আৰু ব্ৰাউজিং হোৱাৰ পিছতে ইয়াতে আৰু এখন পেজ খুলি আহিব। আৰু এই পেজতে নিজে অলপ ইনফৰ্মেশ্যন দিব লাগিব, কি কি ইনফৰ্মেশ্যন চাই লোৱা। সবৰ প্ৰথম ইয়াতে চোৱা, আকৌ মোক সুধি আছে, আৰ ইউ এন এক্সিষ্টিং এক্সিছ বেংক কাষ্টমাৰ, মই ন' অপশ্যনেই চইচ কৰিম। তাৰপিছত মোক কৈ আছে নেম ইণ্টাৰ কৰিবলৈ, মই মোৰ নামটো ইণ্টাৰ কৰিম। নিজে নিজৰ নামটো ইণ্টাৰ কৰিবা এই বক্সতে। নাম ইণ্টাৰ কৰাৰ পিছতে নিজৰ মোবাইল নম্বৰটো এই বক্সত ইণ্টাৰ কৰিব লাগিব, যোনটো মোবাইল নম্বৰত ফোন আহিব সেইকাৰণে মোবাইল নম্বৰটো শুদ্ধ ইণ্টাৰ কৰিবা। মই মোবাইল নম্বৰ ইণ্টাৰ কৰি আছোঁ 8050589214। মোবাইল নম্বৰ ইণ্টাৰ কৰাৰ পিছতে ইয়াতে ইয়াৰ পাৰ্চনেল ডিটেইলছ অপশ্যনত ক্লিক কৰিবা। আৰু ক্লিক কৰাৰ পিছতে ইয়াৰ পৰা চইচ কৰি ল'বা নিজে কি বিজনেছ কৰা নে চেলাৰী পোৱা। মই ইয়াতে চেলাৰী চইচ কৰিম, কিয়নো মই বৰ্তমান সময়ত জব কৰোঁ আৰু জব কৰাৰ বাবে মই চেলাৰী পাওঁ, মই চেলাৰীয়ে চইচ কৰিছোঁ। তাৰপিছত ইয়াতে চোৱা ইয়াৰ মান্থলি ইনকাম, যদি ইয়াতে আৰু কিবা চইচ কৰা, ইয়াতে চোৱা ছেল্ফ এমপ্লয়ড মানে নিজে বিজনেছ কৰা, তেতিয়াহ'লে নিজৰ কিমান টকা প্ৰত্যেক মাহতে বিজনেছ হৈ যায় সেই বিজনেছৰ পইচাখিনি এই বক্সত ইণ্টাৰ কৰিব লাগিব। মই চেলাৰী পাওঁ যিমান টকা সিমান টকা এই বক্সত ইণ্টাৰ কৰি আছোঁ, বিল' 35। তাৰপিছত ইয়াতে চোৱা পিনক'ড, এতিয়া মোৰ এৰিয়াৰ পোষ্ট অফিচৰ পিনক'ড কি হয় এই বক্সত ইণ্টাৰ কৰিব লাগিব। মই মোৰ এৰিয়াৰ পোষ্ট অফিচৰ পিনক'ডটো ইণ্টাৰ কৰি আছোঁ, নিজে নিজৰ এৰিয়াৰ পোষ্ট অফিচৰ পিনক'ড ইণ্টাৰ কৰি দিবা। পোষ্ট অফিচৰ পিনক'ড ইণ্টাৰ কৰাৰ পিছত ইয়াতে দেখি পাইছা কেপচা, যেনেধৰণে ইয়াতে আছে ছেম এই বক্সত ইণ্টাৰ কৰিব লাগিব। যদি ইয়াতে কেপচা চিনি নোপোৱা তেতিয়াহ'লে ইয়াতে ৰিফ্ৰেছৰ আইকন আছে, এই আইকনত ক্লিক কৰাৰ পিছতে কেপচা সলনি হৈ যাব। মই কেপচা চিনি পাই আছোঁ বা ইয়াতে ক্লিক কৰিব পাৰোঁ। আৰু এতিয়া মই কি কৰিম, কেপচা এই বক্সতে ইণ্টাৰ কৰিম। কেপচা ইণ্টাৰ কৰাৰ পিছতে ইয়াতে চেকবক্সত চেকমাৰ্ক থাকিবলৈ দিবা। তাৰপিছত ইয়াতে কল মি অপশ্যনত ক্লিক কৰি দিবা, মই কল মি অপশ্যনত ক্লিক কৰি দিছোঁ। কলমি অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে দেখি পাই আছা এটা মেছেজ আহি গৈছে থেংক ইউ কৈ। এই মেছেজত মোক কোৱা হৈছে মই যোনটো নাম্বাৰ দিছোঁ আৰু যোনটো পিনক'ড দিছোঁ সেই এৰিয়াৰ পিনক'ডৰ এজেণ্টে মোৰ ওচৰত কল কৰিব নাম্বাৰটোত, আৰু কল কৰাৰ পিছতে ডিছকাছ হ'ব যে মই ক্ৰেডিট কাৰ্ড এপ্লাই কৰিব পাৰিম নে নাই। যদি মই ক্ৰেডিট কাৰ্ডৰ বাবে এলিজিবল আছোঁ তেতিয়াহ'লে ক্ৰেডিট কাৰ্ডখন দিয়া হৈ যাব, এপ্লিকেশ্যন ৰেফাৰেঞ্চ নম্বৰ দিয়া হ'ব আৰু এপ্লাই কৰাৰ বাবে মোৰ পৰা ডকুমেণ্টছ কালেক্ট কৰা হ'ব। তেনেহ'লে আজি জানি পাইছা আৰু শিকি পাইছা এক্সিছ বেংক অফ ইণ্ডিয়াত কেনেধৰণে ক্ৰেডিট কাৰ্ডৰ বাবে ৰিকুৱেষ্ট কৰিবা। যদি ক্ৰেডিট কাৰ্ডৰ বাবে ৰিকুৱেষ্ট কৰাত কিবা অসুবিধা হৈছে বা এইটো ভিডিঅ'ৰ বিষয়ে কিবা জানিবলগীয়া আছে, এক্সিছ বেংক অফ ইণ্ডিয়াৰ বিষয়ে কিবা জানিবলগীয়া আছে, কমেণ্ট বক্সত কোৱা, কমেণ্টৰ উত্তৰ 100% মই দিম। বাই বাই।